আজি আপনাদের আজি খণ্ডটা আগবাইছো। আজির খণ্ডটো আছে আমার টেস্ট পেপার দি অহা কারেক্টেন্স। কারেক্টেন্স আইবই, কারেক্টেন্স হায়ার সেকেন্ডারিজ আহে, এসএলসিজ আহে, গতিকে কারেক্টেন্স জানব লাগে। আগতে কারেক্টেন্সত অল্প কন্ডিশনাল সেন্টেন্স সত্যভাবে বাক্যবিলাক নিদিছিল, আজিকালি দিয়ে। প্রথমটোই সত্র লক্ষিমপুর ডিস্ট্রিক্টের স্যার, ই বি ড্রেন্স, এটা সম্ভাব্য সত্র আইসেল নট করে, এইটা তো পারেই প্রত্যেকে। ই বিট, এটা সিম্পল প্রেজেন্ট বা প্রেজেন্ট ইনফিনিটিভ দিলে হল। ইফ ইট রেইনস আই শ্যাল নট গো আউট, এইটা হল। তারপর সব দেয়ার বস্তু, এই আসলে যে কারেক্টেন্সে দিবই নালাগিছিল। হ্যাঁ, এই কথাটা কি, এই স্পোকেন ইংরেজিত করা বাক্য, হুয়া ভাস্কর আইছে, আচ্ছা হুয়া মানুষজন আইছে, কাম গো, কাম গো থাকলে ইয়াত সিম্পল প্রেজেন্ট দিব লাগে, এইটো সাইড বহাব লাগে, এইটো স্পোকেন ইংরেজি বাক্য, এই কারেক্টেন্সে দিবই নালাগিছে মোর মতে। দেয়ার গোজ দিবা, আমি কৌ না হুয়া ভাস্কর আইছে, এই মানুষজন হুয়া মানুষজন আইছে, এবার স্পোকেন ইংরেজি তথাপি দিছে যে আমি করি দেয়ার গোজ দিবা, প্রেজেন্ট অ্যান্সার হব সিম্পল প্রেজেন্টের। তারপর ইট ইজ টাইম, এতিয়া শুবলৈ যোৱাৰ সময় হৈছে, গতিকে ইট ইজ টাইম থাকিলে তাৰ পাছত যিটো টেন্স থাকিব এইটো চিম্পল পাষ্ট থাকিব, আই ৱান্ট টু বেড। তাৰপাছত যেতিয়া মই ৰুমত সোমাইছিলোঁ, তাই ৰুমত সোমাইছিল মোৰ ৰুমত, যেতিয়া তাই মোৰ ৰুমত সোমাইছিল তেতিয়া মই লিখি আছিলোঁ, অসমীয়াতে লিখি আছিলোঁ, কম পাঁচ কণ্টিনিউছ টাইম ৱেন চি এণ্টাৰ্ড মাই ৰুম আই ৱাজ ৰাইটিং এ লেটাৰ। তাৰপিছত এটা চব বাই দিছে দি ডক্টৰ, ডক্টৰে যোৱা কি নতুন তাইৰ অৰ্ডাৰ দিছে, প্ৰেজেণ্ট পাৰ্ফেক্ট দিব পাৰোঁ, প্ৰেজেণ্ট এইটো কিন্তু চাব এইফালে এইফালে পেছিভ ভইচত আছে বাই, গতিকে যিকোনো টেনশ্যন দিলে হ'ব, আই ৱাজ অৰ্ডাৰ দিব পাৰে, আই এম অৰ্ডাৰ দিব পাৰে, বা আই হেভ বিন অৰ্ডাৰ এ নিউ ডাইট বাই দি ডক্টৰ, এনেকে যে। তাৰপিছত আকৌ কণ্ডিশ্যনেল চেণ্টেন্স, এইটো হ'ল ইম্প্ৰভেবল কণ্ডিশ্যন, সম্ভাৱ্যহীন সত্য, চাব সম্ভাৱ্যহীন সত্য কি, ইফৰ লগতো চিম্পল পাছ কৰি দিব, আই নিউ, যদি মই এড্ৰেছটো জানিলোহেঁতেন, ঠিকনাটো জানিলোহেঁতেন ক'ত থাকে, তেনেহ'লে মই তেওঁৰ লগত যোগাযোগ কৰিলোহেঁতেন, উড হেভ, ভুল হ'ল ভুল হ'ল ভুল হ'ল, ইম্পচিবল কণ্ডিশ্যন আছে এইফালে, ইম্পচিবল কণ্ডিশ্যন, গতিকে এইফালে কি হ'ব, পাষ্ট পাৰফেক্ট কৰিব লাগিব, হেড নোন পাষ্ট পাৰফেক্ট, আই হেড নোন হিজ এড্ৰেছ, যদি মই জানিলোহেঁতেন তেনেহ'লে তেওঁৰ লগত কণ্টেক্ট কৰিলোহেঁতেন, মানে কৰা নাই কণ্টেক্ট, কণ্ডিশ্যনটো ইম্পচিবল হৈ গৈছে, কণ্টেক্টেড হিম। তাৰপিছত স্যার ছোৱালীজনী শুই আছে, তাক আমনি নিদিবা, গতিকে প্রেজেন্ট প্রেজেন্ট কন্ডিশন দি গার্ল ইজ স্লিপিং ডন ডিস্টার্ব হার। তাৰপিছত বা ইন্দু ৰিটাৰ্ণ বিফৰ, এইটো জানেই, বিফৰ থাকিলে এইফালে পাছ থাকিলে এইফালে পাছ প্ৰাইভেক কৰিব লাগে, ইন্দু এইটো প্ৰায়ভাগে জানে, হেড ৰিচ হোম বিফৰ ইট ষ্টাৰ্টেড ট্ৰেইনিং, হৈ গ'ল। তাৰপিছত ইয়াত কি আছে, আই নট ডু হোম ৱৰ্ক, এইটো প্ৰেজেণ্ট পাৰফেক্ট কৰিব লাগে, এতিয়ালৈকে হোৱা নাই মোৰ হোম ৱৰ্ক হোৱা নাই, আই হেভ নট ডান মাই হোম ৱৰ্ক ইয়েট। তাৰপিছত ইফ হি ইনভাইট মি
would have gone. Agar conditional sentence ekhe, agar dito korisho eto, ekhe conditional sentence eto. Impossible condition. But if you have past perfect color, to the materialization, itiyo, you want to I have invited. Invited me. I would have gone. Trainable bolu hai thina. To go ne. So, ite kya se? Bekar to kamar ka scene se usually. But I'm giving simple present or present indefinite in the past. Usually. But teacher bolu ek awesome ita sabo full number bolu ask kudibo. Here. At 10 o'clock. Tab se sab ye scenes ase hum is scenes se gele to chai ta kala se vyavhar hai kati ke yaar apni present perfect continuous dibo pare I have been reading ele bhut hoye je khali present perfect continuous dibo labo present perfect dilo abo khuddho and present perfect is equal to present perfect tense at author I have been reading in the school since 13 number detail start before aku jese it before ase here pass per pass per I got ready to change kon I start this detail had started before we reach the station. Sir, sir, for a week, sir, could you get present perfect zero? I have not met him for a week. So, it is an improbable condition. সম্ভাবনা আছে তো উট আছে বেশ ভাব আছে এটা ওয়াইল দিব কিন্তু সব এটা যদি ইম্পসিবল কন্ডিশন থাকে সিন এটা এটু ওয়াইল হয়ে না যাব ইয়াত কিন্তু ওয়াইল হব তোমার ঠাই যদি মই হল হয়ে যেন মই এটা নকল হয়ে যেন সব ডোন্ট মেক এ নয়েস এ আগর যে দিছে ডোন্ট মেক এতিয়া কিন্তু এটা লাগিব এটা উইথে ফুল এনেকুৱা কিতাপ দেখা গৈছে ডাঙৰ লিখকৰ কিতাপ য'ত ডুৱে ডুৱে নইচ লিখিছে নইচৰ লগত ডু ব্যৱহাৰ নহয় মিষ্টেকৰ লগত ডু ব্যৱহাৰ নহয় এনেকৈ লিখিছে খুব ডাঙৰ ৰাইটাৰে লিখিছে এইবিলাক কথা পাছত আলোচনা কৰিম ডিছকাশ্যন মেটাৰ চাব ডন make a noise we are discussing an important matter also after us even arrived to the past as even past perfect The police arrived after the thief had escaped. That is sir. For many years, both was already. It is a present perfect job. Okay. Can no longer any longer lage. Vikalp is away. A present perfect. I have known each other. For many years. That's a sub. It is a sub. It is okay. It is our boy over of this. Both of the water of Hulu will have passed us. Key will go in. So I have had deal. It will pass for a shoulder. I had had. It is a quab. Dinner quab. I had my dinner. Before he arrived at our home.
Also, when he came in, I was writing. এটা বহুত ডবল ডি দিয়া দেখা যায় বহুত মানুহে দিয়ে কিন্তু আই এন জি ব্যৱহাৰ কৰা নিয়ম শিকিলো অনুগ্ৰহ কৰি তাৰপিছত একৈছ নম্বৰ আই উইছ আই কেন কুটি ইয়াত বহুজনে লিখা যায় এইটো ইচ্ছা ইচ্ছা প্ৰকাশ কৰা বুজি আই কুড দিয়া যায় আই কুড হেল্প ইউ মই তোমাক সহায় কৰাৰ ইচ্ছা আছিল চব ৰেং এই একে এইফালে পাঁচটা আছে এইফালে পাঁচ প্ৰকাশ হৈ যাব সেই পিছত যিটো কাম পাষ্টত আগতে হয়তো পাছ পাৰফেক্ট কৰিব লাগে যিটো পিছতে সেইটো ৰেং সেইটো হ'ল দি বেল ৰেং আফটাৰ উই হেড ফিনিছড আৱাৰ ৱৰ্ক আকৌ একে বস্তুটো যিটো বস্তু এইটো বস্তু একে আই উইচ চাব বহুতে ভাবে যে এইটো পাছ দিলে হ'ব অৰ্থটো বেলেগ হয় আই উইচৰ লগত আই একচেপ্টেড দিলে বেলেগ অৰ্থ হয় হেড একচেপ্টেড দিলে বেলেগ হয় উড একচেপ্ট দিলে বেলেগ হয় গতিকে তিনিওটাই শুদ্ধ কিন্তু আমাৰ ইয়াতে উইচৰ লগত যে কি কেনেধৰণৰ ব্যৱহাৰ মানে আকাংক্ষা কৰা বুজোৱা বাক্যবিলাকত সেইবিলাক শিকিব লাগে আই একচেপ্টেড দিছ জব চবে লিখা ধৰণেৰে মই দিলোঁ আৰু চাব উই শুড নেভাৰ টেল এ লাই চাব যিমান মডেল ভাৰ্ব আছে মডেল ভাৰ্বৰ পাছত বেষ্ট ভাৰ্ব ব্যৱহাৰ হয় শুড উড কুড মেণ্ট কেন মে মাষ্ট গতিকে টেল টেলে থাকি যাব কাৰণ টেলে সেইটোৰ পাছত বেষ্ট ভাৰ্ব হয় তাৰপিছত আকৌ চাওক এইটো কুড হেভ পাছ ইম্পচিবল কণ্ডিশ্যন ইম্পচিবল কণ্ডিশ্যন অসম্ভৱ শব্দ অসম্ভৱ শব্দ সদায় এইফৰ বাক্যটো পাছ পাৰ্বেক হয় হেড হেড তিনিটা ৰূপ একে কিন্তু উচ্চাৰণটো বেলেগ ৰিট হেড হেড তাৰপিছত যদি লিখক ইউ কুড হেভ পাছ মই পঢ়িলে পাছ কৰিব এজন পৰা নাই তাৰমানে পৰীক্ষাত পাৰ হৈ গৈছে সময়টো উকলি গ'লে ইম্পচিবল কণ্ডিশ্যন তাৰপিছত হোৱান টেলিফোন ৰেং টেলিফোন যেতিয়া বাজি আছিল তেতিয়া মই চিঠি লিখি আছিলোঁ এই ধৰণৰ বাক্য কিন্তু বহুত দিছে একেধৰণৰ বাক্য গতিকে অলপমান দুখীয়া চালে আপোনাৰ কাৰেক্টাৰ্ছটো শুদ্ধ হ'ব আপুনি দুই নম্বৰ পাই যাব তাৰপিছত নোবডি নোজ দি প্ৰিণ্টিং ইনভেণ্ট এট ফাৰ্ষ্ট চাব ইনভেণ্ট অফ দ্য ট্ৰান্সিটিভ ভাৰ্ব গতিকে আমি প্ৰিণ্টিং নিজে নিজে ইনভেণ্ট নহয় চাব হোৱেন প্ৰিণ্টিং ৱাজ ইনভেণ্ট ফাৰ্ষ্ট এইটো কৰা হ'লে ট্ৰান্সিটিভ ভাৰ্ব কাৰণে যদি ইনট্ৰান্সিটিভ ভাৰ্ব দিন তেনেহ'লে ইনভেণ্টেড ফাৰ্ষ্ট দিলে হৈ গ'লে যেন তাৰপিছত আমি জাম্প অফ দ্য বাছ হোৱাইল একে ধৰণৰ বস্তু হোৱাইল হোৱেন ৱেছ একফালে যদি পাঁচ থাকে একফালে কি হয় পাঁচ কণ্টিনিউৱাছ হয় আৰু দুইটাও পাঁচ কণ্টিনিউছ হ'ব পাঁচ পাঁচ হ'ব পাৰে এইবিলাক ছিকুৱেঞ্চ অফ টেন্সটো নিয়ম জানি ল'লে ভাল হি জাম্প অফ দ্য বাছ হোৱাইল ইট ৱাজ মুভিং বি এ টিচাৰ চিন্স বিৰ লগত প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউছ ব্যৱহাৰ কৰিব নোৱাৰি প্ৰেজেণ্ট পাৰ্ফেক্ট ব্যৱহাৰ কৰিম হি হেজ বিন এ টিচাৰ চিন্স 2002 তাৰপিছত এইটো তেওঁক লগ পোৱা মোৰ দহ বছৰ উকলিল দহ বছৰ পাৰ হ'ল এইটো প্ৰেজেণ্ট পাৰ্ফেক্ট দিওঁ এইটো এইটো অলপ টান শিকি ল'ব 10 years have passed since I met you last. এইখিনি যেটা কথা কওঁ
আপোনালোকৰ কিবা আৰু জানিবলগীয়া থাকে, যিকোনো ইংৰাজী যিকোনো বিষয়ৰ ওপৰত জানিবলগীয়া থাকে, আপোনালোকৰ যথাযথভাৱে আমি উত্তৰ দিম। আমি আশা কৰিলোঁ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো দবাব, কাৰণ লগে লগে আপুনি তথ্যবিলাক আমি যিকোনো বস্তু দিলে আপডেট হৈ যাব আপোনাৰ। গতিকে কিবা জানিবলগা থাকিলে আমাক কথাটো জনাব, আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম।